30 অক্টোবৰত পাঁচটা সমষ্টিত উপনিৰ্বাচন। থাওৰা, মৰিয়নি, ভৱানীপুৰ, গোসাইগাঁও আৰু তামোলপুৰ সমষ্টিত উপনিৰ্বাচন। খানাপাৰাৰ ষ্টাফ কলেজত অনুষ্ঠিত সংবাদমেলত মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাড়ে ঘোষণা কৰিলে নিৰ্বাচনী বিধি। সেই অনুসৰি 8 অক্টোবৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন। 16 অক্টোবৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন। 2 নৱেম্বৰত অনুষ্ঠিত হ'ব ভোটগণনা। মনোনয়ন পত্ৰ দাখিলত থাকিব পাৰিব 3খন গাড়ী। লাষ্ট ডেট অফ নমিনেশ্যন আছে 8 অক্টোবৰ। লাষ্ট ডেট অফ উইথড্ৰল অফ কেণ্ডিডেটচাৰ আছে অসমৰ কাৰণে 16th আছে। ডেট অফ পোল আছে 30th অক্টোবৰ আৰু ডেট অফ কাউণ্টিং আছে 2nd অফ নৱেম্বৰ। প্ৰাৰ্থীসকলে নিৰ্বাচনী প্ৰচাৰৰ ক্ষেত্ৰতো মানি চলিব লাগিব নিৰ্বাচনী বিধি। নিৰ্বাচনী প্ৰচাৰত বাধ্যতামূলকভাৱে মানিব লাগিব কোভিড প্ৰটকল। পলিং প্ৰিজাইডিং বিষয়াই ভেকচিন লোৱাটো বাধ্যতামূলক। কাউণ্টিং এজেণ্টসকলক কৰা হ'ব কোভিড টেষ্ট। চেনিটাইজ কৰিব লাগিব সকলো ভোটগ্ৰহণ কেন্দ্ৰ। আউটডোর মিটিংৰ কাৰণে কমিশ্যন লিখিছে 50% অফ দ্য কেপাচিটি এজ পাৰ কোভিড গাইডলাইনছ অৰ 1000 ইন কেছ অফ ষ্টাৰ কেম্পেইনাৰ। আৰু বাকী যিখন কেম্পেইনাৰ আছে 50% অথবা 500 তলত। গ্ৰাউণ্ডৰ ভিতৰত মাস্ক পিন্ধিব লাগে আৰু ছ'চিয়েল ডিষ্টেন্সিং ফ'ল' কৰিব লাগে, এইটো গোটেই ফ'ল' হ'ব লাগে। নো ৰোড শ্ব', নো মটৰ ৰেলী, নো বাইক ৰেলী, নো চাইকেল ৰেলী। খেলপথাৰৰ বহন ক্ষমতাৰ 50% লোকহে উপস্থিত থাকিব লাগিব। প্ৰাৰ্থীসকলে সমদল উলিয়াব নোৱাৰিব। নিৰ্বাচনী প্ৰচাৰত 20খনৰ অধিক গাড়ী ব্যৱহাৰ কৰিব নোৱাৰিব। নিৰ্বাচনী প্ৰচাৰৰ বাহনত 50% যাত্ৰীহে যাব পাৰিব। ৰোড শ্ব' কৰিব নোৱাৰিব প্ৰাৰ্থীসকলে। ঘৰে ঘৰে প্ৰচাৰ চলাবলৈ যাব পাৰিব মাত্ৰ 5জন ব্যক্তি। কোভিডৰ নিত্য নৈমিত্তিক বিধিসমূহ মানি চলাৰ লগতে প্ৰতিজন প্ৰাৰ্থীয়ে 2টাকৈ ভেকচিন লোৱাটো বাধ্যতামূলক। 80 বছৰৰ ঊৰ্ধৰ আৰু দিব্যাংগসকলে পাব পোষ্টেল ভোটৰ সুবিধা। সংবাদমেলত মুখ্য নিৰ্বাচনী বিষয়াগৰাকীয়ে লগতে ক'লে প্ৰাৰ্থীসকলে পুৱা 10 বজাৰ পৰা সন্ধিয়া 7 বজালৈকে চলাব পাৰিব প্ৰচাৰ কাৰ্য। 5টা সমষ্টিৰ উপ নিৰ্বাচনত অতিৰিক্ত ভোটকেন্দ্ৰ থাকিব বুলিও ঘোষণা কৰিলে নিৰ্বাচনী বিষয়া নীতিন খাড়ে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।